বিশ্ব জয় কৰি আহিল অসম সন্তান। মিস্টার ওয়ার্ল্ডৰ খিতাপ জয় কামৰূপ জিলাৰ বকোৰ গোলাপ ৰাভাৰ। পিছে এতিয়াও গোলাপ ৰাভাক কোনো সহায়ৰ হাত আগবঢ়োৱা নাই অসম চৰকাৰে। ইপিনে ৰাভা হাছন স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য টংকেশ্বৰ ৰাভাই গোলাপ ৰাভাক 2 লাখ টকাৰ আৰ্থিক সাহায্য প্ৰদানৰ ঘোষণা কৰে। ৰাভা হাছন অটোনমাছ কাউন্সিলৰ এলেকাৰ পৰা উটিখনৰ মাজেৰে গৈ মানে ইউৰোপিয়ান লিথুপিয়াত যি বিশ্ব পৰিচৰ্চা যি কম্পিটিশ্যন আছিল তাত ৰাভা হাছন অটোনমাছ কাউন্সিলৰ বকুৰে যুৱক গোলাপ ৰাভাই যি 3টা মেডেল লৈ আহিলে, তেওঁ শ্ৰেষ্ঠ এছিয়ান শ্ৰেষ্ঠ মানে হেৰি ৱৰ্ল্ড চেম্পিয়নশ্বিপ, তাৰ কাৰণে আমি ৰাভা হাছন অটোনমাছ কাউন্সিল তৰফৰ পৰা আমি তেখেতক ধন্যবাদ কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। আৰু জ্ঞাপন কৰি ৰাভা হাছন অটোনমাছ কাউন্সিলৰ কৰ্তৃপক্ষ আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ যে তেখেতে আৰু যাতে আগুৱাই যাব পাৰে আৰু যি মানে মিষ্টাৰ ইউনিভাৰ্ছ যিহেতু ইয়াতকৈ আৰু অধিক আৰু ওপৰত এখন খেল তেওঁ আছে, গতিকে তেনেক্ষেত্ৰত যাতে তেওঁ আগবাঢ়ি যাব পাৰে তাৰ কাৰণে ৰাভা হাছন অটোনমাছ কাউন্সিল তৰফৰ পৰা আমি অহা মাহৰ 2 তাৰিখ 2 নৱেম্বৰত 2 লাখ টকা আমি আৰ্থিক সাহায্য তেখেতক আমি প্ৰদান কৰিম। তো চৰকাৰে জানিব চৰকাৰে কিয় নীৰৱ হৈ আছে, কিন্তু মই নিশ্চয় আহ্বান জনাম অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীলৈকে, ক্ৰীড়া মন্ত্ৰীলৈকে আহ্বান জনাম যে ক্ৰীড়াৰ ক্ষেত্ৰত মানে স্বজনতখন কেতিয়াও হ'ব নালাগে। যদি আমি যেনেধৰণে আমি হিমা দাসক আমি সন্মান জনাইছোঁ, অসম চৰকাৰৰ সন্মান জনাইছোঁ, সেই লেখত আমি সন্মানটো জনাব নোৱাৰিলেও গোলাপ ৰাভাও যিহেতু ৱৰ্ল্ড চেম্পিয়নশ্বিপ গ্ৰহণ কৰিছে, গতিকে তেনেকুৱা সন্মান গ্ৰহণ কৰিব নোৱাৰিলেও এও সন্মানৰ যোগ্য। গতিকে মই আশা কৰিম মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ ওচৰত মোৰ প্ৰাৰ্থনা থাকিব, অনুৰোধ থাকিব, আহ্বান থাকিব, নিশ্চয় অসম চৰকাৰে যথাযথ সন্মান গোলাপ ৰাভালৈকে তেখেতে প্ৰদান কৰিব, আৰ্থিক সাহায্য প্ৰদান কৰিব, যাতে গোলাপ ৰাভাও মানে একেধৰণে অসমৰ মান সন্মান দেশৰ মান সন্মান কঢ়িয়াই আনিব পাৰে। ৰাজ্য চৰকাৰে ৱৰ্ল্ড চেম্পিয়ন গৰাকীক যথা সন্মান আগবঢ়াব বুলিও আশা প্ৰকাশ কৰিছে। মুখ্যমন্ত্ৰী আৰু ক্ৰীড়া মন্ত্ৰীক আৰ্থিক সাহায্য প্ৰদান কৰিবলৈ আহ্বান জনায় টংকেশ্বৰ ৰাভাই। দুধনৈৰ পৰা চিন্ময় ৰাভাৰ ৰিপৰ্ট, নিউজ 8 নৰ্থ ইষ্ট।